এবার সাংবাদিকৰ ৰূপত মুখ্যমন্ত্ৰীৰ কন্যা সুকন্যা সবসে জ্যাদা ইয়াত পে কুড়া ফেলাযা গয়া হে অসমত নহয় ৰাষ্ট্ৰীয় টেলিভিছন চেনেলত সাংবাদিকৰ ৰূপত দেখা গল সুকন্যাক ৰাষ্ট্ৰীয় টেলিভিছন চেনেল ৰিপাব্লিক টিভিত দেখা গল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কন্যা সুকন্যাক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰিণিকী ভূঞাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাই অসমৰ ভূমিপুত্ৰ জ্যেষ্ঠ সাংবাদিক অৰ্ণৱ গোস্বামীৰ নেতৃত্বাধীন ৰাষ্ট্ৰীয় টেলিভিছন চেনেল ৰিপাব্লিক টিভিৰ জৰিয়তে আৰম্ভ কৰিলে সাংবাদিকতা সাংবাদিকতাৰ পাঠ্যক্ৰম সমাপ্ত কৰি ইতিমধ্যে এক মাহ ৰিপাব্লিক টিভিত ইণ্টাৰ্ণশ্বিপ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কন্যা সুকন্যাই সুকন্যাই সাংবাদিক হিচাপে নিজৰ জীৱনৰ প্ৰথমটো পিটিচি মাৰিলে ৰিপাব্লিক টিভিত সম্প্ৰতি কদৰ্যময় হৈ পৰা যমুনা নৈৰ ওপৰত এটা অনুসন্ধানমূলক বাতৰি প্ৰস্তুত কৰি উক্ত বাতৰিটোত জীৱনৰ প্ৰথমটো পিটিচি মাৰিলে সুকন্যাই এগৰাকী অভিজ্ঞ সাংবাদিকৰ দৰে সুকন্যাই প্ৰস্তুত কৰা এই বাতৰিটো প্ৰচাৰ হ'ল ৰিপাব্লিক টিভিত খুদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পত্নী ৰিণিকী ভূঞা শৰ্মাই নিজৰ একমাত্ৰ কন্যা সুকন্যাই সাংবাদিকতাত ভৰি দিয়াৰ খবৰ প্ৰকাশ কৰিলে নিজৰ টুইটাৰ হেণ্ডেলত সুকন্যালৈ থাকিল অলেখ শুভকামনা সুকন্যাই নিজকে এগৰাকী ভাল সাংবাদিক হিচাপে প্ৰতিষ্ঠিত কৰক অসমৰ জ্বলন্ত সমস্যাসমূহ ৰাষ্ট্ৰীয় পৰ্যায়ত দাঙি ধৰাৰ প্ৰয়াস কৰক সুকন্যাই এই আশাৰে আজিৰ প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।